ইসাকে মুখ নিবলে পঠাইছে ন তার সাগে সময় নহলে নিব লয় মালিকে ভুলকে সাগে কলে মুখ এনেকে ধেমালি করব নালাগে দেই হে কাক বিচাৰিছে ন আপুনি মই বিচাৰিছো মানে মই সজল ও সাকসুন সাব কি কৰিছে সাকসুন কি কৰিছে সাকসুন এজনি এতিয়া জেনিবা এবুৰ কৈ ষ্টে কৰুৱালো পিছত আকৌ উলাব তেতিয়া ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।